মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই যদি তোমালোকৰ আৰু অধিক কিবা জানিবলগীয়া কথা ৰৈ যায় তেনেহ'লে তোমালোকে কমেণ্ট কৰিব পাৰা। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ জীৱাশ্ম কেনেকৈ গঠন হয়, জীৱাশ্মসমূহনো কেনেকৈ গঠন হয়, কেনেকৈ জীৱাশ্মসমূহ তৰপে তৰপে গঠন হয়, এই বিষয়ে আমি আলোচনা আগবঢ়াম। এশ কোটি বছৰ আগৰ কথা, আজিৰ পৰা প্ৰায় এশ কোটি বছৰ আগতে সাগৰৰ তলিত কিছুমান অমেৰুদণ্ডী প্ৰাণী মৰাৰ পাছত বালিৰ তলত পোত গৈছিল। এতিয়া সাগৰ মহাসাগৰত কেনেকৈ পোত যায়, যে নদ নদী আমাৰ অসমৰ ব্ৰহ্মপুত্ৰ নদী বৈ গৈ বংগোপসাগৰত পৰিছে। যেতিয়া ই বৈ যায়, বৈ যাওঁতে ইয়াৰ লগত ধূলি বালি মাটি আদি কঢ়িয়াই নিয়ে। এই মাটিখিনি গৈ ক'ত জমা হয়, সাগৰৰ তলিত গৈ জমা হয় নে নহয়? এতিয়া এই সাগৰৰ তলিত যদি মৰা জীৱ দেহ বা জীৱ এটা পোত যায়, সেইটো পোত যায়, তাৰমানে এনেকুৱা পৰিঘটনা পৃথিৱীৰ সৃষ্টিৰ পৰা এতিয়ালৈকে চলিয়েই আছে। এশ কোটি বছৰ আগৰ কথা, সাগৰৰ তলিত কিছুমান অমেৰুদণ্ডী প্ৰাণীৰ মৰাৰ পাছত বালিত পোত খাই যায়। এই বালি তৰপে তৰপে জমা হৈ চাপৰ ফলত কঠিন শিললৈ ৰূপান্তৰ ঘটে, যিটোক ৰূপান্তৰিত শিল বুলি আমি জানো। তাৰপিছত কোটি কোটি বছৰ পাছত কোনো অঞ্চলত বাস কৰা ডাইনছৰৰ মৃত্যুৰ পাছত ইহঁতৰ দেহ বোকাত পোত খাই পৰে, মানে ইহঁতৰ দেহটো, ডাইনছৰ এটাৰ দেহটো কি হৈ যায়, সেই যিটো অমেৰুদণ্ডী প্ৰাণীৰ দেহ পোত খাইছিল তাৰ ওপৰৰ স্তৰত ডাইনছৰৰ জীৱদেহটো মাটিত পোত খাই গৈছিল। কোটি কোটি বছৰ পাছত কোনো অঞ্চলত বাস কৰা ডাইনছৰৰ মৃত্যুৰ পাছত ইহঁতৰ দেহ বোকাত পোত খাই পৰে, কালক্ৰমত বোকাবোৰ কঠিন হৈ শিললৈ ৰূপান্তৰিত হয়। এই শিলাখণ্ড অমেৰুদণ্ডী প্ৰাণীৰ জীৱাশ্মৰ উপৰিভাগত স্তৰীভূত হৈ ৰ'ল। এই শিলাখণ্ডবিলাক মানে এই অমেৰুদণ্ডী প্ৰাণীৰ স্তৰৰ ওপৰৰ স্তৰত গঠন হৈছে, ওপৰৰ স্তৰত গঠন হৈছে। আকৌ কোটি কোটি বছৰ পাছত এনেদৰে আকৌ কোটি কোটি বছৰৰ পাছত শিলাখণ্ডৰ ওপৰত ঘোঁৰাজাতীয় প্ৰাণীৰ জীৱাশ্ম গঠন হৈ আন এটা স্তৰ সৃষ্টি হ'ল। মানে পৃথিৱীত এনেকুৱা এক ধৰণৰ প্ৰাণী আছিল ঘোঁৰাৰ নিচিনা, এই প্ৰাণীবিলাকৰ মৃত্যু হোৱাত ইহঁতৰ দেহটো এই ডাইনছৰৰ স্তৰ গঠন হোৱাৰ ওপৰৰ স্তৰত ইহঁতৰ মৰা দেহটো পৰিল আৰু এইবিলাকৰ বোকাৰ দ্বাৰা পোত গৈছিল আৰু বোকাৰবোৰ ৰূপান্তৰিত হৈ শিলাস্তৰ গঠন কৰিছিল। এনেদৰে আকৌ কোটি কোটি বছৰ পাৰ হৈ গ'ল, শিলাস্তৰ গঠন হৈ গৈ থাকিল। কোটি কোটি বছৰ পাছত যেতিয়া ইয়াৰ ওপৰেদি পানী বৈ যোৱাৰ ফলত শিলৰ কিছু অংশ ক্ষয়ীভৱন হৈ ঘোঁৰাজাতীয় প্ৰাণীৰ জীৱাশ্ম ওলাই পৰিল। ইয়াৰ ওপৰেদি বা প্ৰাকৃতিক কাৰণ এই ভূখণ্ড ওপৰলৈ গুচি আহিল আৰু ইয়াত বৰষুণ হ'ল আৰু কি হ'ল, বোকাখিনি আঁতৰি গ'ল। তাৰপিছত ঘোঁৰাজাতীয় এই শিলাস্তৰ মানে জীৱাশ্মটো বা ক্ষয়ীভৱন হৈ ঘোঁৰাজাতীয় প্ৰাণীৰ জীৱাশ্ম ওলাই পৰিল আৰু ঘোঁৰাজাতীয় প্ৰাণীৰ জীৱাশ্মটো ওলাই পৰিল আৰু এই বিভিন্ন ধৰণৰ খনন কাৰ্যৰ ফলত ইয়াৰ তলত গঠিত হোৱা জীৱাশ্মবোৰ লাহে লাহে উদ্ভাৱন হৈ থাকিল। গতিকে ইয়াৰ পৰা আমি অনুমান কৰিব পাৰোঁ বা জানিব পাৰি যে কোনটো শিলাস্তৰ কেতিয়া গঠন হৈছিল আৰু কোনটো প্ৰাণী পৃথিৱীত আগতে আছিল, তাৰপিছত কোনটো প্ৰাণী গঠন হৈছিল, তাৰপিছত কোনটো প্ৰাণী। এতিয়া আমাৰ ইয়াত এটা প্ৰশ্ন হয়, কি প্ৰশ্নটো হ'ল, জীৱাশ্ম কেনেকৈ গঠন হৈছিল? এতিয়া এই প্ৰশ্নটোৰ উত্তৰ বিচাৰি চাওঁ। ইয়াৰ পৰাও তোমালোকে লিখিব পৰা যদি লিখি লোৱা, মই প্ৰশ্ন উত্তৰ হিচাপেও আগবঢ়াই আছোঁ। এতিয়া আমাৰ লগত প্ৰশ্নটো হ'ল, জীৱাশ্মসমূহ তৰপে তৰপে কেনেকৈ গঠন হয়? আমি আলোচনাত পালোঁ যে জীৱাশ্মসমূহ তৰপে তৰপে গঠন হৈছিল। আটাইতকৈ পুৰণি জীৱাশ্মবিলাক এটা তৰপত, তাৰ ওপৰৰ স্তৰত কম পুৰণি, তাৰ ওপৰৰ স্তৰত আৰু কম পুৰণি জীৱাশ্ম গঠন হৈছিল। এইবিলাক তৰপে তৰপে কেনেকৈ গঠন হৈছিল সেই বিষয়ে আমি ক'ব লাগে। শতকোটি বছৰ আগতে সাগৰৰ তলিত কিছুমান অমেৰুদণ্ডী প্ৰাণীৰ দেহ বালিত পোত গৈছিল। কিছুমান সাগৰৰ তলিত বসবাস কৰা বা সাগৰত বসবাস কৰা অমেৰুদণ্ডী প্ৰাণী মৰি যোৱাৰ পিছত ইহঁত তলিত গৈ জমা হৈছিল আৰু তাত বালিৰে পোত গৈছিল।
এই বালি তরপে তরপে জমা হৈ কঠিন শিললৈ ৰূপান্তৰ ঘটে। এই বালিবিলাক তরপে তরপে জমা হৈ পেলাই কি হৈছিল, কঠিন শিললৈ ৰূপান্তৰিত হৈছিল, কঠিন শিলত পৰিণত হৈছিল। তাৰ পিছত ইয়াৰ কোটি কোটি বছৰ পাছত ডাইনোসরের মৃতদেহ বোকাত পোত গৈ কঠিন শিললৈ ৰূপান্তৰিত হৈছিল। ইয়াৰ আৰু কোটি কোটি বছৰ পিছত কি হৈছিল, ডাইনোসরের মৃত্যু হোৱাত সেই আগৰ যিটো বালিৰে তৰপৈ শিলাস্থলৈ ৰূপান্তৰিত হৈছিল তাৰ ওপৰৰ স্তৰত কি হৈছিল, ডাইনোসরৰ মৃতদেহ পোত গৈ কঠিন শিললৈ ৰূপান্তৰিত হৈছিল। আৰু কোটি কোটি বছৰ পাছত ঘোঁৰাজাতীয় প্ৰাণীৰ জীৱাশ্ম একেদৰে গঠন হৈছিল। আৰু কোটি কোটি বছৰ পাছত ঘোঁৰাজাতীয় প্ৰাণীৰ জীৱাশ্মও একেদৰে গঠন হৈছিল। এনেদৰে তৰপে তৰপে জীৱাশ্ম গঠন হৈছিল। এনেদৰে এটা তৰপৰ ওপৰত আন এটা তৰপ, কোটি কোটি বছৰ পিছত এটা তৰপৰ ওপৰত আন এটা তৰপ গঠন হৈ সেইবিলাকৰ মাজত মৰা জীৱদেহ পোত গৈ জীৱাশ্মৰ গঠন হৈছিল। এনেদৰেই তৰপে তৰপে জীৱাশ্ম গঠন হৈছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰা, শ্বেয়াৰ কৰা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, যাতে চেনেলত গৈ প্লে'লিষ্টত ভিডিঅ'বোৰ একাধিকক্ৰমে চাই যাব পাৰা। ইয়াৰ উপৰি প্লে'লিষ্টবিলাক মই ফেচবুক গ্ৰুপ, ফেচবুক পেজ, টেলিগ্ৰাম আদিত শ্বেয়াৰ কৰি থৈছোঁ, যাৰ লিংক মই ডিছক্ৰিপশ্যনত দি থৈছোঁ। তাৰ জৰিয়তেও তোমালোকে চেনেলত গৈ ভিডিঅ'বোৰ একাধিকক্ৰমে চাই যাব পাৰিবা।